ডিয়াৰ ষ্টুডেণ্টছ আজি মই মেডাম ৰাইজা বাছ লেচনৰ থাৰ্ড এণ্ড ফ'ৰ্থ পাৰ্টৰ কুৱেশ্যন এন্সাৰখিনি লৈ আহিছোঁ হাউ ডিট ভালি ছেভ আপ মানি ফৰ হাৰ ফাৰ্ষ্ট বাছ জাৰ্ণি প্ৰথমটো বাছ জাৰ্ণিৰ কাৰণে ভালিয়ে কেনেকৈ পইচা জমা কৰিছিল এনচাৰ ফৰ ডেইজ এণ্ড মান্থ ভালি হেড ছেফ্ট আ ৱাট এভাৰ্ছ ট্ৰে কইনছ গেম হাৰ ৱে শ্বি ৰেজিষ্টেড এভ্ৰি টেম্পটেশ্যন টু বাই পিপাৰ মিন্ছ টইজ বেলুনছ এণ্ড দ্য লাইট ফাইনেলি শ্বি হেড ছেভ এ ট'টেল অফ ছিক্সটি পেচে বহুদিন আৰু মাহ ধৰি ফালিয়ে মিত পে' কৰি অৰ্থাৎ কৃপ্পণালী কৰি চিমটিয়াই তাইৰ হাতলৈ পইচা আহিছিল জমা কৰিছিল তাইৰ প্ৰত্যেকটো লোক পিপাৰমিন স্কিনাৰ পৰা টয় স্কিনাৰ পৰা বেলুন স্কিনাৰ পৰা বাধা দিছিল আৰু শেষত তাই ট'টেল ছিক্সটি পেচে জমা কৰিবলৈ সমৰ্থ হৈছিল ৱাজ ইট ইজি ফৰ ফালি টু ছেভ আপ ছিক্সটি পেচেজ ফালিৰ বাবে ছিক্সটি পেচেজ জমা কৰোঁটো সহজ আছিলনে এনচাৰ ন' ইট ৱাজ নট ইজি ফৰ ফালি টু ছেভ দ্য মানি ফালিৰ কাৰণে পইচা জমা কৰোৱাটো সহজ নাছিল শ্বি হেড টু ৰেচিষ্ট এভৰি টেম্পটেশ্যন টু বাই পিপাৰমিন্টছ টইজ বেলুনছ এণ্ড দ্য লাইফ ফৰ চেভিং দ্য বাছ ফেন তাই প্ৰত্যেকটো লোক পিপাৰমিন্টছ কিনাৰ পৰা টইজ বেলুনছ আৰু তেনেকুৱা ধৰণৰ বস্তু কিনাৰ পৰা বিৰত আছিল চি হেড ৰিচলি ষ্টিফল এ ষ্ট্ৰং ডিজায়াৰ টু দ্য মেৰী গোৰাউণ্ড মেৰী গোৰাউণ্ডত উঠিবলৈ ইচ্ছা থাকিও তাই বাধা দিছিল ডিউৰিং দ্য ভিলেজ ফেয়াৰ ভিলেজ ফেয়াৰৰ সময়ছোৱাত ইভেণ্টটো চি হেড দ্য মানি তাইৰ হাতত যদিও পইচা আছিল হোৱাট ফালিজ প্ৰব্লেম আফটাৰ চি হেড এনাফ মানি চেভ ফৰ দ্য বাছ ৰাইড বাছ ৰাইডৰ বাবে যথেষ্ট পইচা জমা হোৱাৰ পিছতো প্ৰব্লেমটো কি আছিল এনচাৰ আফ্টাৰ চি হেড এনাফ মানি চেভ হাৰ নেক্সট প্ৰব্লেম ৱাজ হাউ টু শ্লিপ আউট অফ দ্য হাউচ উইদাউট হাৰ মাদাৰছ নলেজ টু দ্য টাউন পইচা ছেভ হোৱাৰ পিছত পিছৰ প্ৰব্লেমটো হ'ল কেনেকৈ তাই ঘৰৰ পৰা ওলাব পাৰে মাকে গম নোপোৱাকৈ হোৱাট ডিট ভালিজ মাডাৰ ডু আফ্টাৰ লাঞ্চ এভৰিডে লাঞ্চ কৰাৰ পিছত ভালিৰ মাকে কি কৰিছিল এন্সাৰ আফ্টাৰ লাঞ্চ ভালিজ মাডাৰ উদ নেম ফ্ৰম এবাউট ৱান টু ফ'ৰ অৰ্ছ লাঞ্চ কৰাৰ পিছত ভালিৰ মাকে এক বজাৰ পৰা চাৰি বজালৈ বা তেনেকুৱা সময়লৈ পাতল টোপনি মানে অৰ্থাৎ শুৱে হাউ ডিড ফালি স্পেণ্ড দ্য টাইম আফটাৰ লাঞ্চ লাঞ্চ কৰাৰ পিছত ফালিয়ে সময়বোৰ কেনেকৈ কটাইছিল এনচাৰ ভালি ইউজ দিছ আৱাৰ্ছ ফৰ হাৰ এক্সকাৰছন এছ ইজ টুড লুকিং ফ্ৰম দ্য ডোৰৱে অফ আ হাউচ অ'ৰ ছামটাইমছ ভেঞ্চাৰ্ড আউট ইন টু দ্য ভিলেজ ভালে এই সময়ছোৱা এক্সকাৰচনৰ বাবে ইউজ কৰিছিল তাইৰ দুৱাৰৰ সন্মুখীয় হৈ বাহিৰৰ ফালে চাইছিল কেতিয়াবা গাঁৱলৈ যাত্ৰা কৰিছিল হুৱেৰ ৱাজ দ্য বাছ গয়িং বাছখন ক'ত গৈছিল এনচাৰ দ্য বাছ ৱাজ গয়িং টু দ্য টাউন বাছখন টাউনলৈ গৈছিল হোৱাট দ্য বাছ চিম অন দ্য পইণ্ট অফ গভ আপ বাছখনক কি গিলি থকা দেখা গৈছিল এনছাৰ দ্য বাছ চিম অন দ্য পইণ্ট অফ গভলিং আপ এনাডাৰ ভেহিকল ডেট ৱাজ কামিং টু ৱাৰ্ডছ ডেম অ পেডেজ ট্ৰেইন ক্ৰচিং দাৰ বাছখনত গিলি থকা গৈছিল আন ভেহিকল যিবোৰ সিহঁতৰ ফালে আহিছিল আৰু পেডেজ ট্ৰেইনবিলাক পদচাৰীবিলাক যিবিলাকে ৰাস্তাটো ক্ৰছ কৰিছিল সোৱাদিত ফালে চি অন হাৰ ৱে ডেট মেড হার লাভ ফালি রাস্তা কি দেখিছিল যিহে যাই হাঁহি উঠাইছিল এন্সার ফালি এ ইয়ং কাও উইথ ইজ টিল হাই ইন দ্য এয়ার ওয়াজ রানিং ভেরি ফাষ্ট ইন ফ্রন্ট অফ দ্য বা ফালি এটা গরু দেখিছিল নেজডাল দাঙি বহু জোর বা সম্মুখলে দৌড়ি আসছিল ড্রাই ড্রাইভার দ্য ড্রাইভার সাউন্ডেড ইজ হর্ন এগেইন এণ্ড এগেইন বাট ইট অনলি ফ্ৰাইট ইন দ্য এনিমেল ড্ৰাইভাৰে বাৰে বাৰে হৰ্ণ বজাইছিল কিন্তু এইটোৱে জন্তুটোক ভয় শুকাইছিল ইট বিজ্ঞানটোক গেলপ ফাষ্টাৰ অল দ্য টাইম ইন ফ্ৰণ্ট অফ দ্য বাছ এইটো প্ৰত্যেক বাৰতে আকৌ জোৰত বাছৰ সন্মুখলৈ আহিছিল চাম হাওঁক ইটো ফেৰী ফানীটো ফালি কেনেবাকৈ এইটো ফালিৰ বাবে থেমেলিছিল ইট মে ধাৰ লাভ এইটো টাইক হাঁহি উঠাইছিল হোৱাড ইট ফালি কিপ অন লাফিং ভালে কিয় হাঁহি আহিছিল এন্সাৰ ফালে কেপ অন লাফিং এট দ্য ৱে দ্য কাউ হেড বিন ৰানিং ইন ফ্ৰণ্ট অফ দ্য ৱৰ্ল্ড ভালে হাঁহিছিল গৰুটো কেনেকুৱা ধৰণে বাছৰ সন্মুখত দৌৰি আহিছিল এইটো লক্ষ্য কৰি এইটো দেখি ভালে হাঁহি উঠিছিল হোৱাট কুড বি চিন ৱেন দ্য বাছ কেম টু এ ৰে'ল ৰোড ক্ৰচিং যেতিয়া বাছখনে ৰে'ল ৰোড ক্ৰচিঙত আহিছিল তেতিয়া কি দেখিছিল এনচাৰ হুৱেন দ্য বাছ কেম টু এ ৰে'ল ৰোড ক্ৰচিং এ স্পেক অফ ট্ৰেং কুড বি চিন ইন দ্য ডিষ্টেঞ্চ এণ্ড গ্ৰয়িং বিগাৰ এণ্ড বিগাৰ এজ ইট ডিঅ' নিয়াৰ যেতিয়া ৰে'ল ৰোড ক্ৰচিঙত আহিছিল ট্ৰেইনৰ অকণমান দাগ বহু দূৰত দেখা গৈছিল আৰু যিমানে ওচৰলৈ আহিছিল ক্ৰমে ডাঙৰ হৈ গৈ আছিল হোৱা টিট ফালি চি হুৱেন দ্য বাছ ৰিচ দ্য টাউন ভালে কি দেখিছিল যেতিয়া বাছখন টাউন পাইছিল এনচাৰ হুৱেন দ্য বাছ ৰিচ দ্য টাউন ফালি চাম ব্ৰাইট লুকিং শ্বপছ অন ব'থ চাইড অফ দ্য ৰোড ফালে যেতিয়া টাউন পাইছিল ৰাস্তাৰ দুয়োপাৰে কিছুমান উজ্জ্বল দোকান দেখিছিল গিয়াৰৱেৰ গ্লিটাৰিং ডিছপ্লেজ অফ ক্লথছ এণ্ড আদাৰ মাৰ্চেণ্ডাইজ দ্য ষ্টিজ ৱাছ বিজি এণ্ড ক্ৰাউডেড তাত অৰ্থাৎ দোকানবোৰত ক্লথছ আৰু মাৰ্চেণ্ডাইজবিলাকৰ জিলিকনি ৰাস্তাটো বহুত ব্যস্ত আৰু ফিৰ আছিল হোৱাইটিত ভালি গেট অফ দ্য বাছ এট দ্য বাছ ষ্টেণ্ড ভালে কিয় বাছ ষ্টেণ্ডত বাছৰ পৰা নমা নাছিল এনচাৰ ভালি ডি ডেট অফ দ্য বাছ বিকজ আৰ অ'নলি ডিজাৰ্ভ ৱাজ টু হেভ এ বাছ ৰাইড এণ্ড নাথিং এলচ ভালি বাছৰ পৰা নমা নাছিল কাৰণ তাইৰ একমাত্ৰ ইচ্ছা আছিল বাছত উঠা আৰু বিশেষ নাছিল চি ৱানটেড টু গ' বেক হোম অন দ্য ছেইম বাছ বাই পে'ইং এনেদাৰ থাৰ্টি পেচে তাই সেইখন বাছেৰে ঘৰলৈ উভতি যাব বিচাৰিছিল আকৌ থাৰ্টি পইচা পে' কৰি চি হেড অলছ' ন' এক্সট্ৰা মানি টু গ' আউট অ'ৰ বাই ছামথিং ফৰ হাৰ চি ৱাজ এফ্ৰাইড অফ গয়িং আউট তাইৰ এক্সট্ৰা পইচাও নাছিল বাহিৰত যাবলৈ কিবা তাইৰ বাবে কিনিবলৈ আৰু তাই বাহিৰত ওলত ভয় কৰিছিল হোৱাডিট ফালি নট ফিল প'ৰ ভালিয়ে কিয় আমনি পোৱা নাছিল ভালি ৱাজ নট প'ৰ বিকজ শি এঞ্জয়ড এভ্রিথিং উইথ দ্য এক্সাইটমেন্ট এজ শি হ্যাড ফেল দ্য ফার্স্ট টাইম ভালিয়ে আমনি পল কারণ তাই প্রথমবার একে এক্সাইটমেন্টত সকোবর দৃশ্য উপভোগ করেছিল হাত মেড হার তাই কিহে দূষিত করেছিল এন্সার দ্য সাইড অফ দ্য ইয়ংকাও লাইং রেড বাই দ্য ৰোড চাইড মেড ভালি ডেকা গৰুটোৰ দৃশ্য ৰাস্তাৰ ওচৰত মৰি পৰি থকা দৃশ্যই ভালিক দূষিত কৰিছিল এইটো আছে দা ছেই কাউ হুইটছ ৰেন ইন ফ্ৰণ্ট অফ দ্য বাছ অন হাৰ ট্ৰিপ টু দ্য টাউন এইটোৱেই গৰু আছিল যিটো সিহঁতে টাউনলৈ গৈ থকা সময়ত বাছৰ সন্মুখত আহিছিল হোৱাই টিৰেট ফালি লোক লুক আউট অৱ দ্য উইণ্ড' এনিবোৰ ভালে কিয় খিৰিকীৰ বাহিৰলৈ আৰু চাই থাকিব বিচৰা নাছিল এনচাৰ ফালে ডিটনাথ লুক আউট অফ দ্য উইণ্ড' ভালে খিৰিকীৰ বাহিৰলৈ চাব বিচৰা নাছিল বিকজ কাৰণ দ্য মেমৰি অফ দ্য ডেড গাওঁ হণ্টেড হাৰ ডেম্পেনিং হাৰ এনট্ৰি চি আছিল মৃত গৰুৰ দৃশ্যই তাইক ভয় খুৱাইছিল আৰু তাইৰ উত্তেজনাত ক্ষমা খাই দিয়েছিল গ্লুটুথার সিট আনটিল ড্রিস্ট ফিলে তাই তাই গাঁও নোপালেক যেবা সিটত আঠাহে লাগিছে তিনক বহিছিল হাইট এজ দ্য কন্ডাক্টর কল ফালে ম্যাডাম কন্ডাক্টরে ফালিক মেডাম বলে মাতিছিল। দ্য কন্ডাক্টর কলস ফালি মেডাম বিক শি বি হ্যাভস এজ ই শি ওয়ের এ গ্রোণ আপ লেডি দ' শ চি ৱাজ অনলি ইয়াৰ্ট ইয়াৰ্ছ অ'ল্ড কণ্ডাক্টৰজনে ভালিক মেডাম বুলি মাতিছিল কাৰণ তাই গ্ৰোনা প্লেডীৰ নিচিনাকৈ বিহেভ কৰিছিল যদিও তাই মাত্ৰ আঠ বছৰীয়া আছিল হাউ ডিড ফালি প্লেন হাৰ বাছ ৰাইড ভালিয়ে তাইৰ বাছ ৰাইডটো কেনেকৈ প্লেন কৰিছিল ভালি হেড এ ষ্ট্ৰং ডিজায়াৰ টু ট্ৰেভেল ইন এ বাছ ভালি দৃঢ় ইচ্ছা আছিল বাছত উঠা চি গেডাৰ্ড ইনফৰ্মেশ্যন হাউ টু বিয়াৰ এ বাছ ৰাইড কেনেকৈ বাছ ৰাইড কৰিব পাৰি সকলোবোৰ তথ্য সংগ্ৰহ কৰিছিল চি প্লেন ডেট চি ৱুড গেটছ দ্য ওৱান অ' ক্লক আফটাৰনুন বাছ তাই প্লেন কৰিছিল তাই আবেলিৰ এক বজাৰ বাছখন ধৰিব বিকজ আফটাৰ লাঞ্চ হাৰ মাডাৰ টু কেনে ফ্ৰম ওৱান অ' ক্লক টু ফ'ৰ লাঞ্চ হোৱাৰ পিছত মাকে এক বজাৰ পৰা চাৰি বজালৈকে কি কৰে চি উড কাম বেক ইন দ্য চিম্পাৰ বিফৰ হাৰ মাডাৰ এও তাই মাকে নুঠাৰ আগতে সেই একেখন বাছতে উভতি আহিব এইখিনিয়ে প্লেন কৰিছিল ডিয়াৰ ষ্টুডেণ্টছ মেডাম ৰাইজ বাছ লেচনৰ কুৱেশ্যন এনচাৰখিনি অন্ত পৰিল তোমালোকক যেনেকৈ দিলোঁ পাৰ্ট ওৱান পাৰ্ট টু পাৰ্ট থ্ৰী এণ্ড ফ'ৰ গোটেইখিনি লাৰ্ণ কৰিবা ইয়াৰ পৰাই একজামত কমন আহিব